हेलो गाइज गुड मर्निंग की खबर आपनालोकर मोर भालेই আৰু হল এইটো হৈছে মোৰ সৰু ফুলনি আৰু হল এয়া হৈছে ৰেড কালাৰৰ গোলাপ ফুল আৰু হল এইটো হৈছে পিংক কালাৰৰ বেলেগ বেলেগ কালাৰ হৈ থাকে আৰু ইয়াৰ পিছত হোৱাইট কালাৰ হৈ যাব এইটো পিংক হ'ব তাৰ পিছত হোৱাইট হৈ যাব তাৰ পিছত আৰু ফুলৰ পাহিবিলাক মুৰঝাই যাব মানে আৰু হল এটো কাশ্মীৰৰ পৰা আনিছিলে চাব পাৰে কিমান ধুনিয়া গছটো আৰু পুৰা এনেকে লম্বা হৈ গৈছে আৰু হল এটো হৈছে এলোভেৰা গছ আৰু এডাল হৈছে তুলসী আৰু এনেকে আমাৰ ফুলনি গছ আৰু এইটো হৈছে নেমু গছ আৰু এইটো হৈছে বগৰী গছ আমি এইটো মানে কি নিজে নিজে হোৱা কাৰণে এইটো মানে চাইছো কেনেকুৱা ফলটো লাগে কুল বগৰী লাগে নে এইটো নরমাল বগৰীটো লাগে হেতু চাম তাৰ পিছত আমি হয়তো গছডাল কাটি দিম কিয়কি এনেকে আৰু বিছা চিছা হয় সেই কাৰণে পোক পৰুৱা হোৱাৰ কাৰণে মানে এডাল কাটি দিম বুলি ভাবিছো আৰু হল এইটো হৈছে আমাৰ মুৰ্গী থকা ঘৰটো আৰু হল আৰু এডাল হল মোৰ পূজা কৰা ফুল গছডাল তাৰ পিছত ইয়াতে মিষ্টাৰে কৰিছে এনেকৈ খেতি কৰি থৈ গৈছে আৰু এয়া হৈছে ধনিয়া আছে তাত আৰু হল লাই পালেং কিবা কিবি এনেকে ৰুই থৈ গৈছে তাৰ পিছত বাবাক দিছিলো লিখিব কাৰণে আৰু লিখি উঠি আহিছে কিয়কি তাৰ ফেভৰেট এইটো ডিংকু ডিস্টার্ব কৰি আছে খুবেই আৰু এয়া হৈছে তুলসীডাল আমাৰ আৰু এয়া হৈছে আমাৰ বেঙেনাডাল এটা আছে জলকীয়া এই তুলসী গছডাল ইয়াতে মই পূজা কৰো সদায় আৰু তাৰ পিছত এইটো হৈছে বাবা তাৰ এছামিছ এক্সাম আছে সেই কাৰণে এটা কুৱেশ্চন লিখিব দিছো আৰু হল মই কাটি আছো পানীলাও আৰু পানীলাও কাটি আছো মই মোৰ ফেভৰেট পানীলাও আৰু হল এয়া হৈছে এলোভেৰা আৰু এলোভেৰাখিনি ধুই পেলাই ধুনিয়াকে লৈ পেলাই মই চুলিত লগাম বুলি ভাবিছো হেনেকৈ চুলিত লগাই লবলৈ ভাল সেই কাৰণে আজি ট্ৰাই কৰিব বিচাৰিছো আৰু তাৰ পিছত এয়া হৈছে মোৰ ঘৰৰ সৰু শিৱলিংগটো আৰু মোৰ ঘৰৰ ভিতৰতো শিৱলিংগ আছে তেও মানে ইয়াতেও মই পানী ঢালো আৰু এই আৰু আজি ৰাতিপুৱাৰ এইখিনি ভিডিঅ' দি দিলো কেনে পালে আপোনালোকে প্লিজ লাইক কৰিব কমেন্ট কৰি দিব আৰু এইটো হৈছে আমাৰ ডিংকু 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 আহ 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 হেল্ল' গাইজ এয়া মই এলোভেৰা লগাইছো আৰু হল আপোনালোকেতো গমে পায় এলোভেৰা খাবও পাৰি আৰু হল মুখতো লগাব পাৰি আৰু হল এয়া চুলিত লগাইছো আজি চুলিতো লগাব পাৰি তো এলোভেৰা এনেতো ঔষধি গুণ আছে ভালেই তো আপোনালোকেতো গমে পায় এলোভেৰা কিমান মানে মহত্ব আছে এলোভেৰা মানে এলোভেৰাটো কিমান উপকাৰী হেতুটো আপোনালোকে গমে পায় তো মানে এয়া এলোভেৰা লগাইছো মই আজি চুলিত এয়া দেখাইছো আপোনালোকক গাইজ এলোভেৰা লগাই এনেকে মই ৰদত বহি আছো আৰু হল এয়া চাব পাৰে পিছপিনে মোৰ ধান মেলি দিয়া আছে আৰু হল এনেকে ধানো মেলি দিয়া হল আৰু ৰদ পোৱা হল তো মানে এনেকে বহি আছো আৰু